মুঠতে মই কৰিম বেকাৰ জীৱনত আনৰ পৰা পইচা খুচি খুচি একোডালে কৰিব পৰা নাই এতিয়া মই বনাম অসমৰ মেপ বনাই পাইছেনে অসমৰ মেপ সেইটো ক'ব কাপোৰ ধোৱা বাচন ধোৱা কি কি নোৱাৰো মই চব পাৰো মই চব পাৰো আজিৰ ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰো हेलो नमस्कार कमु सुरुङ सके पुन स्वागत जाइ मिस्टर गय युट्युब च्यानल আশা কৰো সকলোৰে ভালে আছে মোৰ ভালে আছে বাৰু কাৰণ আপোনালোকৰ লগত কথা পাতিম দেখিছে কেনেকৈ মানে কি হ'ল এইকেইদিন আমাৰ ইয়াত দিনত বৰষুণ দি আছে ৰাতিত ৰ'দ দি আছে কেনেকুৱা ফাটা ফাটি ৰ'দ কৈছো ন আচ্ছা অ চৰি চৰি মানে কি হ'ল এইকেইটা আমাৰ ইয়াত দিনত ৰ'দ দি আছে ৰাতিকৈ বৰষুণ দি আছে আকৌ বেলেগ বেলেগ ঠাইত এনেকুৱা বৰষুণ দিছে বানপানী ক'ব নালাগে মানে কৈছোঁহে ইমানেই বৰষুণ কিন্তু আমাৰ ইয়াত দিনত ইমানেই ৰ'দ দি আছে কাৰণ এই টুপিটো লগাবলগীয়া হৈছে মানে কি হ'ল এই টুপিটো সেইকাৰণে লগোৱা হৈছে মানে মাথাটো অলপমান বেছিকৈ গৰম হৈ গৈছে সেইকাৰণে ভাবিলোঁ কাপ এইটো গামোচাখন তিয়াই মেলি মাথাতে অলপ লগাওঁ মানে কি হ'ল তেতিয়া ঠাণ্ডা ঠাণ্ডা কুল কুল পুৰা হাৱা অভয় নহয় মানে কি হ'ল ঠাণ্ডা ঠাণ্ডা কুল কুল হাবাটো ইয়াতে বাৰে বাৰে হাৱা বুলি কেলে কয় ইমান অকৰাটো খেচতো ইমান অকৰাচ কাম বন নাই মানে কি কুল কুল খাবলৈ আৰু কি ক'ম বেকাৰৰ জীৱনটো কি বুলি ক'ম জীৱনত বহুত কিবা কিবি কৰিম বুলি ভাবিছিলোঁ জীবন বহুত কিবা কিবি হম বলে ভাবিছিল কিন্তু এতিয়া লকি একু এটা হব পড়া সালা এই দুঃখ কাই খতম নি হতা বে একু এটাই হব পড়া নাই জীবনত এনেকে বেকার হই বহি আছ কি সে করিম জীবনত ও কি সে করি মানে কি হল জীবন বেকার হই গছে ইমান অভাৰ এক্টিং কৰিব নালাগে ইমান অভাৰ এক্টিং বেয়া কথা অঁ কালি ৰাতি মানে কি হ'ল ধুনীয়া চাউথৰ চিনেমা এখন চাইছিলোঁ নহয় ইমানে বাওঁ পালোঁ ইমানে বাওঁ পালোঁ কৈছোঁ মহাৰাজা চিনেমাখনৰ নাম মানে মহাৰাজা ধুনীয়া একচন নে কাহিনী নে কেনেকুৱা মজা লাগিছে ফাইটিংটো আৰু বিজয় চাৰ্টিফিকেট যিটো পাৱাৰ পাঞ্চ ক'ব নালাগে চ' আপোনালোকে চাব পাৰিব কিন্তু আৰু ভিডিঅ'টো আপোনালোকৰ লগতে বেকাৰ জীৱন আপোনালোক যদি বেকাৰ হৈ আছে মোৰ ভিডিঅ'টো চাই থাকক কাৰণ আপুনি যদি বেকাৰ মই যদি বেকাৰ তেন্তে আমিতো বন্ধু হ'লো নাম ৰম হেণ্ডচেক এটা দিব পাৰে দি দিয়ক একো নহয় যিমানে বেকাৰ আছে বেকাৰ হৈ আছ মানে সকলোৱে কমেণ্ট কৰক লাইক কৰক শ্বেয়াৰ কৰক মানে কৈছো যিমান পাৰে কমেণ্ট কৰক বুলি কৈছো জীৱনত চাকৰি এটা বিচাৰিছিলো চাকৰি বিচাৰোতে বিচাৰোতে নিজে চাকৰি বনাইছোগে না কিবা কৰিব পাৰিছো না কিব পাৰিছো চ' কথাটো কি হ'ল আপোনালোকৰ লগত যদি চাকৰি আছে মানে কি হ'ল আপোনালোকৰ লগত আনক নক'ব যেন কাম বুলি চাকৰি ক'ব অলপ ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিব লাগিব ন সেইকাৰণে কাম যিমান পাৰে কাম আছে যদি মোক খবৰ কৰিব মোক খবৰ কৰিব লাগিলে আপুনি বাচন ধোৱা লাগিলে আপুনি কাপোৰ ধোৱাওক চবতে চবতে এক্সপাৰ্ট আছোঁ কাপোৰ ধোৱা বাচন ধোৱা কি কি নোৱাৰোঁ মই চব পাৰোঁ মই চব পাৰোঁ আৰু যদি টেষ্টি খানা বনাবলৈ মানে খাবলৈ মন আছে তেন্তে মোক কণ্টেক্ট কৰক ইমানেই টেষ্টি খানা বনাওঁ নহয় আপুনি নকওঁ আৰু মোৰ চুমে চৰি পাৰফৰ্মেঞ্চ বুলি ক'ব সেইকাৰণে মোক কণ্টেক্ট কৰক যদি কিবা চাকৰি আছে লগতে লেফট্ৰিন চাফা কৰা হ'লেও মই কৰিম মুঠতে মই কৰিম বেকাৰ জীৱনত আনৰ পৰা পইচা খুচি খুচি একো তালৈ কৰিব পৰা নাই ছ' আপোনালোকৰ লগতে মই কাম কৰিম যদি আপোনালোকে মোক সহযোগ কৰিব বিচাৰে তেন্তে মোক কণ্টেক্ট কৰিব কমেণ্টত জনাব মই কৰিম বুলি আপোনালোকক মই মেছেজ কৰিম ৰিপ্লাই দিব আৰু কথা এটা কি হল জীৱনত বহুত কিবা কিবি কৰিম বুলি আৰম্ভ কৰিছিলো কিন্তু হ'ব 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 ইমান হৈয়ে থাকে কব নালাগে মানে কি আৰম্ভ ইমান হৈয়ে থাকে হৈয়ে থাকে শেষ হোৱাৰ কথাই নাই কেতিয়াও শেষ হোৱাৰ ঠিকনাটো ক'ত আছে বিচাৰি নাপাওঁ কিবা এটা কৰিম বুলি আৰম্ভ কৰি আছো কৰি আছো আৰু আপোনালোকে যদি আশীৰ্বাদ কৰি কিবা এটা কৰিব পাৰিম চৌ জীৱনটো জীৱনটো কি হৈছে নিজেও কব পৰা নাই কি যে জীৱন ৰাইজ কিয় হেলাডাল মানে কি হ'ল কালি চুলি কাটিলো সেইকাৰণে মই ফণি গলো কিয়ানাহ' আজিৰ ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰোঁ ৰাইজ কেনেকুৱা লাগিছে মোৰ লগটো একদম তাক লৈ বছ নিচিনা লাগিছে নাই তাক লৈ বছ নিচিনা লাগিছে নাই সেইটো কমেণ্টত জনাব কিন্তু নজনাকৈ নাথাকিব এতিয়া কি হ'ল ভিডিঅ'টো বনাই থাকোঁতে থাকোঁতে অলপ দেৰি হ'ল ভাত যাত খোৱাই হোৱা নাই বাৰে বাৰে বনাই আছোঁ বনাই আছোঁ ভুল হৈ গৈ আছে মানে লিখাটো ইমান মে লিখা হোৱা নাছিলে মানে মনত যিহে আহে মানে সেইটোকে ভাবি ভাবি অলপ কৰিলোঁ কেনেকুৱা লাগিল ভিডিঅ'টো সেইটোকো জনাব এতিয়া খানা পিনা অলপ চুগাৰ কৰোঁ তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক এতিয়া পুৰি বনাব লৈছোঁ লগতে দালি আৰু আলু দালি আৰু আলুটো অলপ তেল মাৰি মেলি টিপটপকৈ বনাম এতিয়া ইয়াতে পানী গৰম কৰি থৈছোঁ আটাই আছে ইয়াতে এতিয়া বেলিব লাগে মিক্স কৰিব লাগে খাব লাগে এতিয়া মই বনাম অসমৰ মেপ বনাই পাইছেনে অসমৰ মেপ সেইটোকো এয়া অসমৰ মেপতকৈ অলপ ভাল হৈছে

গুড মৰ্ণিং ৰাইজ এতিয়া আঠ বাজিলৈ উঠোঁতে অলপ দেৰি হ'ল কালি মেডিকেল গৈছিলোঁ মেডিকেলত লাইন পাতি মেলি অলপ ইমাৰজেঞ্চি হোৱাৰ কাৰণে সোনকালে যাবলগীয়া হ'ল ভিডিঅ' বনোৱা নহ'ল কালি ৰাতিও মেডিকেলৰ পৰা আহি ভাগৰ লাগি গ'ল মানে কি মই ব্লাড ডোনেট দিছিলোঁ সম্পৰ্কীয় মানুহ এজনক সেইকাৰণে অলপ দেৰি হ'ল আৰু পিছত ভাগৰো লাগিল সেইকাৰণে সোনকালে শুই থাকিলোঁ ত' ভিডিঅ' বনোৱা নহ'ল আহি থকা ভিডিঅ'ত আকৌ লগ পাম